দেখিছোঁ দেশ, লেখিছোঁ দেশ। কবি প্ৰাণজিৎ বৰা, পাঠ সুশান্ত বৰচেতিয়া। সকলো চিত্ৰকল্প, সকলো ৰূপকল্প, এই দেশ সকলো চিত্ৰকল্পৰ সিপাৰতো, সকলো ৰূপকল্পৰ সিপাৰতো। দেশ নেমু ফুল, দেশ নিম ফুল, দেশ জিকা ফুল, দেশ ঘাঁহ ফুল, দেশ তিল ফুল, দেশ তৰা ফুল, দেশ তেজত ফুলে, দেশ তেজত গোন্ধায়, দেশ তেজত পমে। দেশ এখেৰ উখোৱা চাউল, দেশ বেৰ নোহোৱা পিতলৰ কাঁহীত ধোঁৱা ওলাই থকা ভাত চাৰিটা। দেশ কাঁহীৰ কেউপিনে মাটিত লেপেটা কাঢ়ি বহি লোৱা ল'ৰা ছোৱালীকেইটা। দেশ গোবৰ মাটিৰে লেপি থোৱা বেৰত ওলমি থকা আধা ভগা চিমনিৰ হাতলেম এটা। দেশ কণমানি এটাই জোতাই জোতাই পঢ়া শব্দ এটা। দেশ পদূলিমূৰৰ বকুলজোপা, দেশ আগচোতালৰ ফুলিবলৈ ধৰা ডালিমজোপা, দেশ বাৰী ঢাপৰ পকিবলৈ ধৰা সেন্দুৰীয়া আমজোপা, দেশ নৈ পাৰৰ হালধীয়া সৰিয়হ ডৰা, দেশ চিকুণ কুঁহিয়াৰ এডৰা, দেশ হাতে হাতে গুৰ এচিকতাৰে মানুহবোৰৰ বাতিৰ ৰঙা চাহ টোপা, দেশ মেটেকাৰ বেঙুনীয়া ফুল এপাহ, দেশ মেটেকাৰ শিপাবোৰত জীয়া মাছকেইটা, দেশ টুমত সাঁচি থোৱা ধানৰ সঁচকেইটা, দেশ ৰুবলৈ সাজু বোকা দিয়া মাটি কেইডৰা, দেশ হাত খোলাত বান্দৰ নচুৱাই থকা হাতখনৰ ডম্বৰুটো, দেশ শিমলুজোপাৰ পিছে পিছে মুকলিত লৌৰি ফুৰা কণমানি এজনীৰ পুৰণি ফ্ৰকৰ ঢৌ খেলা পাৰিটো, দেশ হাইস্কুলৰ পথাৰত আবেলি ফুটবল খেলি থকা ডেকামখা, দেশ চাইকেলৰ পিছ কেৰিয়াৰৰ পৰা ভাহি অহা সন্ধিয়াৰ সুহুৰি এটা, দেশ ৰ'দৰ দুপৰীয়া জিলিৰ দীঘল মাত এটা, দেশ কলা জামুজোপাৰ ফেৰেঙনিত পৰি কুৰুলিয়াই থকা কপৌশালৰ দুপৰীয়া এটা, দেশ হঠাৎ ডালৰ পৰা উৰি যোৱা বাদুলিটো, দেশ মাত কাট হৈ যোৱা ৰাতি কুকুৰৰ ভোক ভোকনিটো, দেশ ৰাতি ভাঙি ককাইদেউৰ কাঁহটো, দেশ বৰপিতাইৰ গল হেকাৰিটো, দেশ মাজুদাহঁতৰ খোজটো, দেশ সৰুবাৰ লগৰ ছোৱালীকেইজনীৰ হাঁহিটো, দেশ পুৰণি পাতচটাত কাপোৰ এচাৰি থকা বৌতীৰ হাত দুখন, দেশ টেঙেচিৰ কণ কণ পাহিৰ বেঙুনীয়াবোৰ, দেশ ডাল দু খুৱাই পকি থকা কণ বিলাহীবোৰ, দেশ নৰা বগৰীৰ উদং ডাল এটাত পখিলাবোৰ, দেশ চ'তৰ আবেলি পকা ননিবোৰ ছিঙি থকা ল'ৰা ছোৱালীহঁত, দেশ বাঁহতলিত ফুলি থকা ক্ষীণমিন কাঠাণ্ডা এজোপা, দেশ শৰ গোন্ধ পাই চাপি অহা শগুনকেইটা, দেশ চিতাৰ জুই একুৰাৰ সিপাৰে আকাশৰ জোনটো, দেশ জোনটোৰ গীত শুনি শুনি টোপনিত লাল কাল কেঁচুৱাটো, দেশ ফাগুনৰ সৰাপাতবোৰত বতাহৰ খচমচনি, দেশ আকালৰ খুতুৰা মুঠিত খাৰু দুপাতৰ জোনজোননি, দেশ জেতুকা বলোৱা দুহাতত শালৰ চিৰিটো, দেশ কঁকালত ৰছী লগাই টিনেৰে সিঁচা সৰু পুখুৰীটো, দেশ মুখামুখিকৈ বহি খোৱা এসাঁজ ভাত, দেশ গোটেই মখাক কেউপিনে লৈ কোৱা এটা সাধু, দেশ হাতত মাৰিডাল লৈ আবেলি পৰত ছজিনা তলৰ নবৌজনী, দেশ ফাগুনৰ দুপৰত খোলা আইতালৈ ৰৈ থকা বাৰীৰ পকা পাণবিৰা, দেশ ডবিয়াবলৈ ধৰা ঢাপৰ তামোলজোপা, দেশ বৰঢোল বজোৱা মানুহটোৰ ঢোলৰ বৰতিকেইডাল, দেশ আঘোণৰ নতুন নৰাত আঁৰি থোৱা গামোচাৰ ছাঁত শুই থকা কণমানিজনীৰ মুখখন, দেশ ভৰ বাৰিষা গোহালিৰ গৰুকেইটালৈ বুলি ঘাঁহ কাটিবলৈ যোৱা নাওখন, দেশ ফটা কেঁঠাখন সি থকা বেজীটোৰ আঙুলিকেইটা জুবুৰিয়াই লোৱা মিঠাতেলৰ বাতিটো, দেশ
কাতিমহীয়া দুপৰত পনীয়া দাইল আৰু আলু পিটিকাৰে সৈতে বগা ভাত মুঠি। দেশ মাৰ নাও, দেশ নাও সজা মানুহটোৰ হাতৰ বটালিটো। দেশ কমাৰ হালৰ জুইকুৰা, দেশ জুইকুৰাৰ তাপত ৰঙা হৈ পৰা মুখৰ হীৰা কেইডাল। দেশ শুকান নৰাৰ মাজেৰে বাট চমুওৱা এটা বাট। দেশ লাও পুলিটো আল ফুলে তুলি দিয়া হেদালিখন। দেশ জীয়া কাৱৈৰ সৈতে কুমলীয়া লাওৰ আঞ্জাখন। দেশ আঞ্জাৰ মাছৰ কাঁইট বাছি খাবলৈ শিকা ল'ৰাকণ। দেশ সন্ধিয়াৰ তৰাটোলৈ চাই চাই চকুহাল মচা মাক এজনীৰ চাদৰৰ আঁচলটো। দেশ তৰাটোৰ মাজত পিতাকক বিচাৰি পোৱা ঘাট মাউৰাটোৰ হাঁহিটো। দেশ সন্ধিয়াৰ আন্ধাৰত সি পিতাকৰ সৈতে পতা কথাকেইটা। দেশ সন্ধিয়াৰ আন্ধাৰ নেফানেফ কৰি নিয়া তৰুৱা কদমৰ কণ কণ হালধীয়া। দেশ বাৰীৰ আদা কেইডোখৰ বস্তাটোত মেলি মাছ বজাৰত খাপ পিটি থকা বুঢ়াটো। দেশ জঁপিয়াই থকা চিতলটোলৈ চাই চাই আঁতৰি যোৱা হেপটো। দেশ আটাইতকৈ ডাঙৰ মাছটোৰ ছবি অঁকা অনাথ ল'ৰা ছোৱালীকেইটা। দেশ সিহঁতৰ সান্ধ্য আৰতিৰ ভগৱান। দেশ খুটা কাটি পোৱা ভঙনীয়া কেইটা। দেশ কোনোমতে গোটোৱা ইটা কেইচপৰা। দেশ বাঁহৰ খুটাকেইটাৰে টিনৰ চালিখন। দেশ চালিৰ ওলাই অহা বাঁহডোখৰত ধুই মেলি থোৱা হৈ পৰা নীল দিয়া গেঞ্জি দুটা। দেশ পকা কঁঠাল এটা। দেশ দুফাল হৈ সৰি পৰা পকা বেল এটা। দেশ গছতে পকা আটলাছ এটা। দেশ ডাঙৰ পোক এটা টানি নিয়া গৰি পৰুৱাৰ জাক এটা। দেশ মগৰিবৰ আজান, মাৰল ঘৰৰ মজিয়াৰ চাকি। দেশ জন্মাষ্টমীৰ নাম, মছজিদৰ বাৰাণ্ডাৰ মোমবাতি। দেশ এটাই, বিৰি এখিনিয়েই ধোঁৱা। দেশ একেই, যাতনা একেই মায়া। দেশ আধিত দিয়া মাটি কেইডৰা। দেশ পানীয়ে খোৱা ভৰিৰ আঙুলি কেইটা। দেশ কোম্পানীয়ে লিজত লোৱা মাটিডোখৰ। দেশ ছিকিউৰিটি কামত বাহিৰলৈ যোৱা সৰু পোনাটো। দেশ গাত জুই লগাই মৰা বোৱাৰীজনী। দেশ ওলাই গৈ ঘূৰি নহা ডাঙৰ ল'ৰাটো। দেশ সপোন আৰু সপোন ভাঙি পেলোৱাৰ কথা কৈ কৈ জেলত সোমোৱা সমনীয়াটো। দেশ ঘৰ এৰি মথাউৰিত থাকিবলগীয়া হোৱা মানুহবোৰ। দেশ চেৰা দিয়া মুগা চুমনিখন। দেশ চবকাত যোৱা গৰুহা। দেশ এটকীয়া চাউল। দেশ যোৱা বেলিৰে মূলাৰ বীজবোৰ। দেশ মূলাৰ নগজালিবোৰ। দেশ দেশৰ বাবে কাটি পেলাবলগীয়া হোৱা ভৰিহাল। দেশ দেশৰ বাবে ওলোৱা ডাঙৰ ডাঙৰ বক্তৃতাবোৰ। দেশ কলঘৰৰ তুঁহবোৰ জাৰি জাৰি পোৱা কেইটামান খুট চাউল। দেশ মামৰে ধৰা ৰামদাখন। দেশ দাঁত সান দিয়া শিলচটা। দেশ পুৰণি কিতাপৰ ভাজত শুকাই থকা ফুল এপাহ। দেশ বহুদিনৰ পাছত মেলি লোৱা জপাৰ চেলেং এখন। দেশ আকৌ বাচিবলৈ ৰৈ থকা ফুলৰ চানিকি এটা। দেশ আকৌ গাবলৈ ৰৈ থকা বলীয়া বিহুনাম এফাকি। দেশ আকৌ বাবলৈ উলিয়াই লোৱা পল এটা। দেশ আকৌ তোলাবলৈ উলিয়াই লোৱা জাতিবাঁহ এচিতা। দেশ একেলগে বাজি উঠা খোল আৰু আজানৰ সুৰ। দেশ পাল নভঙাকৈ ঘৰৰ গৰু ঘৰলৈ আনি থকা গৰখীয়াটো। দেশ তাৰ হাতৰ বাঁহৰ এচাৰিডাল। দেশ বুকুৰ কুৰুঙত ফাটি যোৱা পগী জামুবোৰ। দেশ জোনাকী পৰুৱাবোৰৰ গাত বতাহজাকে বিয়পাই দিয়া আম ফুলবোৰ। দেশ এতিয়ালৈকে ফলিওৱা আটাইবোৰ সপোন। দেশ
ফলিয়াবলৈ খাপ পিটি থকা আটাইবোৰ সপোন। দেশ নিজানত ফুলৰ গোন্ধ, দেশ নিজানত চৰাইটোৰ মাত, দেশ নিজানত সূৰ্যৰ ৰং, দেশ নিজানত ডাঙৰ এটা চিঞৰ। দেশ তই, দেশ মই, দেশ আমিবোৰ, দেশ মৰণৰ সিপাৰতো।